নমস্কাৰ দৰ্শকসকল পুনৰ স্বাগতম জনাইছো মই মোৰ ইউটিউব চেনেলত যেতিয়া এদিন ভিডিও দিব পানা ইয়াত অলপ দুখ পালো সেইটো কাৰণে ভিডিও ধৰক ৰেগুলাৰ প্ৰভাইড কৰিব পানা তথাপিতো ধৰক এতিয়া ভিডিও এটা বনাওঁ হৈছে ধৰক এইটো কেনন 1500D এটা মানে ষ্টেণ্ডত লগা যে এটা ফটোগ্ৰাফী ভিডিও বনাওঁ বুলি ধৰক ছাডেনলি কিছুমান চৰাই তৰাই ফটো ক্লিক কৰা মই তাৰপৰা এনেকুৱা এটা ভিডিও বনাওঁ যদি ভিডিওটো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আহিব একদম এইডোখৰ ভাল পোৱাৰ লগে লগে সোনকালে পোৱা খাতৰা খাতৰা ডেঞ্জাৰ আচৰিত সাংঘাতিক বেলেগকৈ বেলেগ ধেমালি জমনি ভিডিঅ' আনি আছোঁ আপোনালোকৰ মাজলৈ সোনকালে এইটো এতিয়া ইয়াত ষ্টেণ্ড ষ্টেণ্ড পোৱা মই ৰেডি কৰিছোঁ ষ্টেণ্ডত বহুত ওখ কৰি থোৱা আছে যথেষ্ট এটা অলপ কমাই ল'ব লাগিব এইটো এতিয়া বোলক এতিয়া ভাল ফটোগ্ৰাফী এটা তাৰ দেখাওঁ মানে কেনেকৈ ফটোগ্ৰাফী এটা লওঁ হা আৰু সেইটো কাৰণে পোনপ্ৰথমে এইটো অটো কৰি থোৱা আছে এইটো ধৰক মই দেখাইছোঁ ৰ'ব অটো কৰি থোৱা আছে এইটো আমি লৈ যাম চি এ অৰ্থাৎ চি এত নিম মেনুৱেলত যিহেতু আমি এতিয়া বৰ্তমান নেমাওঁ অলপ দিগদাৰ হৈ যায় আৰু ফ্ৰণ্টৰ ফালে এখন লেণ্ডস্কেপখন এখন অ'পেনিং কৰি ল'লোঁ ছুইচটো অন কৰিলোঁ এইটো অন কৰি ল'লোঁ এইটো কেমেৰা গলিলে বেটেৰী যিহেতু চাৰ্জ কম আছে ডিছপ্লে'খন এখন আহিছে ব'লক এইটো কৰিলোঁ এইটো কেমেৰা অন হ'ল ডিছপ্লে আমি অন কৰি ল'লোঁ ডিছপ্লে'টো অন কৰাৰ লগত মোৰ অকণমান যিহেতু হেৰি হৈ আছে অলপ এইটো তললৈ দিব লাগিব চৰি অলপ তলতে দুটি চৰাই আছে দুটি চৰাই আছে সিহঁতক অকণমান জুম কৰিম এনেকৈ এনেকৈ যিহেতু এটি চৰাইলৈ জুম কৰিম এই দুটি চৰাই লোকেশ্যন কালেক্টেড এতিয়া ক্লিক কৰিম আপোনাৰ এখন ক্লিক হ'ল ফটোখন নিশ্চয় আপোনালোকক দেখাম এখন ফটোখন এনেকৈ হাত মাৰিলে এখন হৈ গ'ল ফটোখন ফটোখন এখন চাই ল'ব ৰ'ব ইহাই পুখুৰীত দিছে হাঁহ চৰি আছে এতিয়া এই হাঁহ চৰা এটা হেৰি কৰিম তাৰ আগতে ডিছপ্লে আনি ল'লোঁ এই ক'ত গ'ল এই হাঁহকেইটা এইয়া হাঁহকেইটা এইকেইটা চৰি থকা এতিয়া ফটো আমি ক্লিক কৰিম তাৰ আগতে ইয়াত ধৰক আপুনি এইটো মিলাব লাগিব ব্ৰাইট ব্লাৰটো ধৰক ইয়াত এইটো যদি অকণ এইফালে দেখিব যদি সেইটো আকৌ যদি অলপ কমাই দিওঁ এনেকৈ তেতিয়া ধৰক বস্তুটো স্পষ্ট আহিব এইটো ব্লা বুলি কয় বেকগ্ৰাউণ্ড ব্লা বা কি লাগে সেইটো এইটো মিলাই লৈছোঁ সেইটো আহিলে এইটো ছিংগুলকৈ হাঁহটো চৰি আছে এতিয়া আৰু চৰি কোনোবা ছিংগুলকৈ চৰি আছে আৰু ন আৰু এতিয়া আহিলে এতিয়া এইফালে মোৰ কাৰণে বেছি ভাল আছিলে তথাপিতো ক্লিক কৰিছোঁ এইটো মুভিঙত আছে এইকবি ক্লিক হ'ল ফটোকপি এইকবি ফটোকপি ক্লিক হৈ ৰখি গ'ল দিয়া কবি ভালকৈ মই ডিছপ্লে'ত দিছোঁ চাই ল'ব বাৰু লওঁ সেইটো ফটোকে সেইটো লৈ পিনি আজি ভিডিঅ'টো সামৰণি কম বেছি দীঘলীয়া কৰিবলৈ যিহেতু মোৰ মন নাই স্বাস্থ্য পাতিবিলাক যিহেতু ঠিক নাই হাঁহিটো ধৰক অলপ বিষাইছে সেইটো অলপ এক্সিডেণ্ট লেখীয়া হ'ল আৰু অলপ চিলাই পৰিলে চাৰিটা চিলাই সেইকাৰণে ভিডিঅ' চিডিঅ' দিয়া নাই আৰু এইবোৰ এইফালে দেখাই লৈছে তাত গৰুজনী যে চৰি আছে আমাৰ অঁ সেই গৰুজনী এইজনী গৰুজনী যে চৰি আছে অঁ সেই গৰুজনী ফটোগ্ৰাফী লওঁ কেনেকুৱা হয়নো তাকে চাওঁ ফটোগ্ৰাফী ঠিক আছে বোলক জানো কেইটা মিলাই ল'লে হৈ গৈ ৰখিলে ফটোকপি তাৰ কাণমূৰ জোকাৰি ঘাঁহ খাই আছিলে এইকবি ফটোকপি ৰখিলে এইকবি ৰ'ব গৰুজনী সেইজনী কেমেৰাটো এইফালে ঘূৰাই দিছোঁ এইকবি ফটোকপি ৰখিলে ফটোকপি চাই লওক আপোনালোকে ভালকৈ লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ আপোনালোকৰ মাজত ধুনীয়া ধুনীয়া হাঁহি জমনি হাঁহি খোৱা আকৌ ভিডিঅ' লৈ মই সোনকালে আহি আছোঁ খালি ভাল পাই ল'বলৈ এতিয়া জয় আই অসম